নমস্কাৰ প্ৰিয় শ্ৰোতা, আপুনি শুনি আছে তিনিচুকীয়া অনলাইন ৰেডিঅ' আৰু সকলোলৈকে প্ৰভাতী পুৱাৰ শুভকামনা জনাই কস্তুৰী আহি উপস্থিত হৈছোঁহি আপোনাৰ কাষত আৰু আপোনাৰ বাবে সজাই আনিছোঁ আপোনাৰ দিনটো আজি কেনে যাব তাৰে এটি চমু আভাস। তেন্তে প্ৰিয় শ্ৰোতা, পলম নকৰি আগবঢ়াবলৈ লৈছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহ। প্ৰথমে আহোঁ মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ অধ্যক্ষৰ হৈছে অ, আ আৰু ল। আজি লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰি চলিব। আজি কাকো প্ৰতিশ্ৰুতি নিদিব। আজি আপোনাৰ ব্যৱসায়িক অত্যন্ত ভাল দিন প্ৰতিফলিত হ'ব পাৰে। কোনো অনুষ্ঠানত যোগ দিয়াৰ বাবে ভাল দিন আজি। আজি ভাল পোৱাত পুৰস্কৃত হোৱাৰ সম্ভাৱনা আছে। পাৰিবাৰিকভাৱে আজি হতাশ অনুভৱ হ'ব পাৰে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 1 আৰু শুভ ৰং বেঙুনীয়া। বৃষ ৰাশি। বৃষ ৰাশিৰ অধ্যক্ষৰ হৈছে হচৌ, হচই আৰু ব। আৰ্থিকভাৱে ভাল নহয় আজি। আপোনাৰ দ্বাৰা আজি আনন্দ পাব আপোনাৰ লগত থকা মানুহে। প্ৰকৃত ভালপোৱা অনুভৱ হ'ব আজি আপোনাৰ। আজি আপুনি পাৰিলে প্ৰেমিকৰ লগত ভ্ৰমণত যাওক, ভাল ফল পাব। আজি নিজকে কৰ্মত নিয়োজিত কৰিব যিবোৰ কামে আপোনাক উৎসাহ দিয়ে। পাৰিবাৰিকভাৱে মত বিনিময় কৰক। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং সেউজীয়া। মিথুন ৰাশি। মিথুন ৰাশিৰ অধ্যক্ষৰ হৈছে ক আৰু দ্বিতীয় ছ। যি সেয়েহে ধৈৰ্য আৰু সহনশীলতা বজাই ৰাখিব। আজি আপোনাৰ বন্ধুৰ সৈতে সময় কটাওক, ভাল ফল পাব। আজি মিছা কথাৰ আশ্ৰয় নল'ব। আপোনাৰ প্ৰেমৰ ক্ষেত্ৰত আজি ভাল। ব্যৱসায়িকভাৱে আজি ভাল দিন। আজি আপোনাৰ কাৰণে কল্যাণময় দিন। আপোনাৰ জীৱনসংগীক আজি আগতকৈ বেলেগ যেন লাগিব পাৰে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 1 আৰু শুভ ৰং নীলা। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ অধ্যক্ষৰ হৈছে মধুনীয়া দ আৰু স। আজি কৰ্মত ভাল ফল পাব। যদি আজি আনৰ কথামতে টকা বিনিয়োগ কৰে তেন্তে আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা আছে। প্ৰভাৱশালী ব্যক্তিৰ সৈতে আজি কথোপকথন হোৱাৰ সম্ভাৱনা আছে। আনক ক্ষমাৰ যোগেদি আজি আনন্দ লাভ কৰিব। প্ৰেমৰ ক্ষেত্ৰত আজি মাধ্যম। আজি আপোনাৰ পক্ষত দিন দুপাৰ হ'ব। আজি পাৰিবাৰিকভাৱে বিৰক্তিকৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 6 আৰু শুভ ৰং গুলপীয়া। সিংহ ৰাশি। সিংহ ৰাশিৰ অধ্যক্ষৰ হৈছে ম আৰু মধুনীয়াত। বাণিজ্যিকভাৱে আজি আশা আহিব পাৰে। অমীমাংসিত টকা খৰচে আজি মন বেয়া কৰিব পাৰে। গৃহস্থ জীৱনত আজি কিছু সমস্যা আহিব পাৰে। প্ৰিয়জনৰ লগত প্ৰেমৰ পৰা বিবাহ পাকত আবদ্ধ হোৱাৰ কাৰণে আজি ভাল দিন। আজি ইণ্টাৰভিউ বা তেনে কামৰ কাৰণে ভাল দিন। ভ্ৰমণ আজি লাভদায়ক হ'ব। পাৰিবাৰিকভাৱে আজি ভাল। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 9 আৰু শুভ ৰং ঘন নীলা। কন্যা ৰাশি। কন্যা ৰাশিৰ অধ্যক্ষৰ হৈছে প, দান্তীয়া থ আৰু মধুনীয়া থ। আজি শান্ত হৈ থাকক। আৰ্থিকভাৱে আজি উন্নতি দেখা যায়। পৰিয়ালৰ সদস্যই আপোনাৰ আশা পূৰ কৰিবলৈ অসমৰ্থ হ'ব পাৰে আজি। আপোনাৰ সহায়ে আজি আনৰ ভাল কৰিব পাৰে। আজি কাৰোবাক প্ৰথম দেখাতেই ভাল লগাৰ সম্ভাৱনা আছে। আজি সামাজিক অনুষ্ঠানত যোগ দিয়াৰ কাৰণে ভাল দিন। আজি আপোনাৰ মন ভাল থাকিব। পত্নীৰ সৈতে এটা বন্ধুসুলভ ব্যৱহাৰ আনিবলৈ চেষ্টা কৰিব আজিৰ পৰা। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 7 আৰু শুভ ৰং বগা। তুলা ৰাশি। তুলা ৰাশিৰ অধ্যক্ষৰ হৈছে ৰ আৰু দন্তীয়াত। আপোনাৰ আজি মানসিক চাপ পোৱাৰ সম্ভাৱনা আছে। আৰ্থিকভাৱে আজি ভাল। নতুন প্ৰকল্পত কাম কৰাৰ কাৰণে আজি ভাল দিন। আজি ভাল পোৱাৰ ক্ষেত্ৰত যোগাযোগৰ দ্বাৰা মনোবল আজি বঢ়াই তুলিব। নতুন কাম তথা কৰ্মত আজি অন্যৰ সহযোগিতা পাব। আজি আপোনাৰ সমস্যাবোৰ একত্ৰিত কৰাৰ প্ৰয়োজন। আপোনাৰ স্ত্ৰীয়ে আজি আপোনাক সহায় কৰিব। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং মটীয়া। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ অধ্যক্ষৰ হৈছে দান্তীয়ান আৰু অন্তস্থজ।
আজি কোনো ডাঙৰ সিদ্ধান্ত লোৱাৰ পৰা বিৰত থাকক। বৈবাহিক দিশত মোৰ কাৰণে আজি ভাল দিন। বহুদিনৰ মূৰত লগ কৰাৰ উৎসাহে আপোনাৰ মন আমোলাই তুলিব। আজি প্ৰেমত আজি সাৱধান হৈ থাকিব, কোনো সমস্যা অহাৰ সম্ভাৱনা আছে। আজি কৰ্মক্ষেত্ৰত স্বতন্ত্ৰতা লাভ কৰিব। কোনো অনুষ্ঠান নাইবা তেনে কোনো কামৰ দ্বাৰা আপোনাৰ আজি নতুন কথা জনাৰ সুবিধা পাব। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 6 আৰু শুভ ৰং হালধীয়া। ধনুৰাশি। ধনুৰাশিৰ অধ্যক্ষৰ হৈছে দান্তীয়া ঢ আৰু ভ। কৰ্মৰ প্ৰভাৱে আপোনাক আজি বিৰক্তিকৰ কৰি তোলাৰ সম্ভাৱনা আছে। আজি পৰিয়াল আৰু বন্ধুৰ সৈতে সময় কটোৱাৰ সুবিধা পাব আৰু মন আনন্দত থাকিব। আজি কোনো কথা বা পৰিস্থিতিৰ কাৰণেই আপোনাৰ প্ৰেমত আন্তৰিকতা হেৰাব পাৰে। যিটো কামৰ কাৰণে আপুনি বহুত দিন ৰৈ আছিল, সেইটো কাম আৰু বিলম্ব হোৱাৰ সম্ভাৱনা আছে। আজি আত্মীয়ৰ কাৰণে পাৰিবাৰিক আনন্দ লাভ কৰিব। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং সোণালী। মকৰ ৰাশি। মকৰ ৰাশিৰ অধ্যক্ষৰ হৈছে খ আৰু বৰ্গীয়া জ। আজি আধ্যাত্মিক অনুষ্ঠানত যোগদান বা অন্য কোনো ক্ষেত্ৰৰ দ্বাৰা আজি আনন্দ অনুভৱ কৰিব। অপ্ৰয়োজনীয় কথা আজি ভাবি সময় নষ্ট নকৰিব। সঠিক সমস্যাৰ সমাধান উলিয়াওক। খৰচ বাঢ়িব। আজি বন্ধু তথা পৰিয়ালৰ কাৰোৰে সমস্যা দেখিলে সহায়ৰ হাত আগবঢ়াব। প্ৰেমৰ জীৱনত আশা আনিব। আজি কৰ্মত আজি আপোনাৰ অভিজ্ঞতা লাভৰ সম্ভাৱনা আছে। ভ্ৰমণৰ ক্ষেত্ৰত শুভ। কৰ্মক্ষেত্ৰত আজি আপোনাৰ পক্ষত থাকিব। পাৰিবাৰিকভাৱে আজি স্বৰ্গ সুখ অনুভৱ কৰিব। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং নীলা। কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ অধ্যক্ষৰ হৈছে গ, তালবীয়া হ আৰু দান্তীয়া হ। আজি স্বাস্থ্য ভালে থকাৰ সম্ভাৱনা আছে। যদিও বা আজি আপুনি কোনো কামত ব্যস্ত থাকে, তথাপিও আপোনাৰ স্বাস্থ্য ভালে পাৰ হ'ব। আৰ্থিকভাৱে আজি ভাল। ঘৰৰ ব্যাপাৰ আৰু অন্য কোনো কাম কাজ আজি শেষ কৰাৰ কাৰণে ভাল দিন। আপোনাৰ পক্ষে এক বিৰল প্ৰকৃতিৰ প্ৰেম দেখা যায়। আজি কৰ্মত আজি পৰীক্ষা পৰিলক্ষিত হ'ব পাৰে। আপোনাৰ আশা কৰা ফলাফলৰ বাবে আপোনাৰ মনোযোগ দিয়াৰ প্ৰয়োজন। আজি আধ্যাত্মিকভাৱে আপোনাৰ আজি কোনো পথ প্ৰদৰ্শন হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 6 আৰু শুভ ৰং বগা। মীন ৰাশি। মীন ৰাশিৰ অধ্যক্ষৰ হৈছে দান্তীয়া দ আৰু প্ৰথম ছ। আজি মানসিকভাৱে বিকাশ লাভ কৰিব। যদি আজি পাৰিবাৰিকভাৱে দায়িত্ব বহন কৰাৰ পৰা অৱহেলা কৰে, তেন্তে দিনটো ভালকৈ পাৰ হোৱাৰ সম্ভাৱনা কম আছে। আপোনাৰ প্ৰেমত পৰাৰ সুযোগ বেছি, কিন্তু মনৰ কথা প্ৰকাশ নকৰিব আজি আনৰ আগত। কৰ্মক্ষেত্ৰত আজি অলপ সমস্যাই দেখা দিয়াৰ সম্ভাৱনা আছে। যুক্তি কথা ক'বলৈ আজি সাহস নেহেৰুৱাব। আপুনি পাৰিবাৰিকভাৱে সুখ অনুভৱ কৰিব। আজি আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হৈছে 7 আৰু শুভ ৰং কল্পতীয়া। শ্ৰোতা, এয়াই আছিল আজিৰ দিনটোৰ ৰাশিফল। ৰাশিফলৰ জৰিয়তে আপোনাৰ দিনটো আজি কেনে যাব তাৰে এটি চমু আভাস আপুনি নিশ্চয় হয়তো পালে। তিনিচুকীয়া অনলাইন ৰেডিঅ'য়ে প্ৰতিদিনে এনেদৰে আপোনাৰ বাবে সজাই আনো ৰাশিফলৰ জৰিয়তে আপোনাৰ দিনটোৰ এটি চমু আভাস। গতিকে আপুনি শুনি থাকিব তিনিচুকীয়া অনলাইন ৰেডিঅ'। লাইক কৰক আমাৰ ফেচবুক পেজ, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰক আমাৰ ইউটিউব চেনেল। প্ৰিয় শ্ৰোতা, আজিলৈ সময় হৈছে আজিৰ ৰাশিফল অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ। অন্য এটি অনুষ্ঠানৰ সৈতে পুনৰ আহিম আপোনালোকৰ মাজলৈ। তেতিয়ালৈকে কস্তুৰীক বিদায় দিয়ক। সকলোলৈকে জনাইছোঁ এটি শুভ দিনৰ অলেখ শুভকামনা। ধন্যবাদ।